নমস্কাৰ ফ্ৰেণ্ড, স্বাগতম জনাইছো অনলাইন হেল্প আছাম ইউটিউব চেনেলটোলৈ। ফ্ৰেণ্ড, নতুন এটা NRCৰ খবৰ লৈ আহিছো আপোনালোকৰ বাবে। সমন্বয়ক অৰ্থাৎ প্ৰতীক হাজেলাক আঁতৰাৰ ভুল সিদ্ধান্ত কৰিছে উচ্চতম ন্যায়ালয়ে। চ' ভিডিঅ'টো সম্পূৰ্ণকৈ চালে সকলোবোৰ কথা আপোনালোকে জানিব পাৰিব। ভিডিঅ'টো সম্পূৰ্ণকৈ চাব অনলাইন হেল্প আছাম ইউটিউব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে এতিয়াই ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনটো ক্লিক কৰি ন'টিফিকেশ্যনটো অন কৰিব যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যন সকলোতকৈ আগত আপুনি পায়। আৰু যদি এই ভিডিঅ'টো লাইক কৰা নাই তেন্তে এতিয়াই লাইক কৰিব, কাৰণ আপোনালোকৰ এটা এটা লাইকে মোক ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। হেল্ল' ফ্ৰেণ্ডছ, মই চৰি ফুল আপোনালোকে চাই আছে অনলাইন হেল্প আছাম ইউটিউব চেনেল। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। NRCক লৈ উচ্চতম ন্যায়ালয়ৰ ভূমিকাত গভীৰ অসন্তুষ্টি প্ৰকাশ কৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। ৰাজ্যিক সমন্বয়ৰ পদৰ পৰা হাজেলাক আঁতৰোৱাৰ সিদ্ধান্ত ভুল বুলি মন্তব্য কৰি গগৈয়ে আৰু কয় যে NRC কেন্দ্ৰীয় চৰকাৰৰহে পদক্ষেপ। আজি এখন সংবাদমেল যোগে তৰুণ গগৈয়ে কয় যে হাজেলা NRCৰ সৰ্বে সৰ্বা নহয়। ভাৰতৰ মহাপঞ্জীয়ক অৰ্থাৎ RGIহে NRCৰ মূল কৰ্তৃপক্ষ। ৰাজ্য চৰকাৰে আধাতে হাজেলাক অব্যাহতি দিব নালাগে বুলি মন্তব্য কৰি গগৈয়ে শপতনামাযোগে ন্যায়ালয়ৰ সিদ্ধান্ত চৰকাৰে বিৰোধিতা কৰিব লাগে বুলিও তেওঁ কয়। গগৈয়ে স্পষ্ট ভাষাত কয় যে উচ্চতম ন্যায়ালয়ে ভুল কৰিছে। সংবাদমেলত তৰুণ গগৈয়ে স্বভাৱসিদ্ধ ভাষাৰে কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰক সমালোচনা কৰে। জাতীয় জীৱনলৈ দুৰ্যোগ নামি অহাভাৱে সোণোৱাল চৰকাৰ দায়ী বুলি তেওঁ অভিযোগ কৰে। আছু সক্ৰিয় নহ'লে অসমৰ ভৱিষ্যত বেয়া হ'ব বুলি গগৈয়ে তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে। সোণোৱাল চৰকাৰক দেউলীয়া চৰকাৰ বুলি তেওঁ উপলুংগা কৰে। হিন্দুত্বৰ নামত চৰকাৰ গঠন কৰিলেও BJPৰ আমলত হিন্দুসকলকে সবাতকৈ বেছি ক্ষতিৰ সন্মুখীন হৈছে। কেৱল নামতো বাঙালীসকলক BJPয়ে ঠগিব। সংবাদমেলত এইদৰে গগৈয়ে কয়, প্ৰাক্তন মুখ্যমন্ত্ৰীয়ে অবৈধ কয়লা খননৰ CBI তদন্তও দাবী কৰিছে। চ' ফ্ৰেণ্ডছ, এইখিনিয়ে আছিলে আপোনালোকে ইয়াৰ অপিনিয়ন কি বিচাৰে প্লিজ কমেণ্ট কৰি জনাব। ভিডিঅ'টো ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব নকৰিলে ছাবস্ক্ৰাইব কৰিব আৰু লগত থকা বেল আইকনটো ক্লিক কৰি ন'টিফিকেশ্যনটো অন কৰিব। চ' পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বাই।